হুৰা নিষিদ্ধ বিহাৰলৈ যায় গুৱাহাটীৰ হুৰা। নীতিশ কুমাৰৰ ৰাজ্যত চাহিদা পুৰাইছে অসমৰ হুৰাই। ৰেলেৰে বিহাৰলৈ সৰবৰাহ হয় অসমৰ হুৰা। আৰ পি এফৰ অভিযানত পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য। প্ৰথমে চাওক এই দৃশ্য। গুৱাহাটীৰ কামাখ্যা ৰেল ষ্টেচনত ট্ৰলি বেগত এইদৰে ওলাইছে বটলে বটলে হুৰা। আৰ পি এফৰ বিষয়া জোৱানে এটা এটাকৈ গণিছে বটল। এই সুৰাখিনি সৰবৰাহৰ চেষ্টা কৰা হৈছিল বিহাৰলৈ। নীতিশ কুমাৰৰ ৰাজ্য বিহাৰত সুৰা নিষিদ্ধকৰণৰ ফলত চোৰাংভাৱে সৰবৰাহ হৈ আছে বিভিন্ন ৰাজ্যৰ পৰা সুৰা, আৰু অসমৰ পৰাও অবৈধভাৱে বিহাৰলৈ সৰবৰাহ হৈ আছে সুৰা। সুৰা সৰবৰাহকাৰীয়ে গুৱাহাটীত ঘাটি পাতি অতি সংগোপনে ৰেলেৰে সৰবৰাহ কৰে বিলাতী সুৰা। এইবাৰ গোপন সূত্ৰৰ খবৰৰ ভিত্তিত মালিগাঁওস্থিত কামাখ্যা ৰেল ষ্টেচনত আৰ পি এফে চলালে অভিযান। ষ্টেচনটোৰ প্লেটফৰ্মত সন্দেহজনকভাৱে ঘূৰি ফুৰিছিল এইজন যুৱক, আৰু যুৱকজনক আৰ পি এফে আটক কৰি তালাচী চলোৱাত ওলাল উৰহি গছৰ ওৰ। যুৱকজনে অনা কাপোৰৰ ট্ৰলিৰ পৰা উদ্ধাৰ হ'ল 109 বটল বিলাতী সুৰা। আৰ পি এফে গ্ৰেপ্তাৰ কৰা এই সৰবৰাহকাৰীটোৰ নাম শ্ৰৱণ কুমাৰ। শ্ৰৱণ কুমাৰে অতি কৌশলেৰে এই সুৰাখিনি বিহাৰলৈ লৈ যোৱাৰ পৰিকল্পনা কৰিছিল। গুৱাহাটীৰ পৰা নিয়া এই সুৰা 5ৰ পৰা 10 গুণ বেছি দৰত বিক্ৰী কৰা হয় বিহাৰত। ইফালে ষ্টেচনটোৰ আন এটা প্লেটফৰ্মত গৰাকীবিহীন এটা বেগৰ পৰা ওলাল 38 বটল সুৰা। দৰাচলতে এইদৰে একাংশ সৰবৰাহকাৰীয়ে সুৰা নিষিদ্ধ বিহাৰলৈ ৰেলেৰে সুৰা সৰবৰাহ কৰি আহিছে। সময়ে সময়ে আৰ পি এফে অভিযান চলাই এনে সুৰা সৰবৰাহকাৰীক আটক কৰিছে যদিও বিভিন্ন কৌশলেৰে বিহাৰলৈ অব্যাহত আছে সুৰাৰ সৰবৰাহ। ৰেল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা শ্ৰৱণ কুমাৰক বৰ্তমান এই ঘটনা সন্দৰ্ভত জেৰা কৰি থকা হৈছে। আৰ পি এফৰ তদন্তত হয়তো ওলাব এই সুৰা সৰবৰাহৰ বহু চাঞ্চল্যকৰ তথ্য। মালিগাঁৱৰ পৰা তফিকুদ্দিন আহমেদৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।